লেখিকা সমাৰোহ সমিতিৰ গীতানগৰ শাখাৰ উদ্যোগত বৃহস্পতিবাৰে মহানগৰীৰ গুৱাহাটী ক্লাবৰ প্ৰেক্ষাগৃহত সাংস্কৃতিক সন্মিলনখনি অনুষ্ঠিত হৈ যায়। উক্ত অনুষ্ঠানতে শিক্ষাবিদ, কণ্ঠশিল্পী, গীতিকাৰ ডক্টৰ লক্ষ্য হিৰাদাসক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। সম্বৰ্ধনা গ্ৰহণ কৰি বিশেষভাৱে আপ্লুত হৈ পৰে বিশিষ্ট নাৰী শক্তিগৰাকী। উক্ত অনুষ্ঠানতে লেখিকা তথা গীতানগৰ শাখা লেখিকা সমাৰোহৰ সভানেত্ৰী দীপাঞ্জলি ভট্টাচাৰ্যই ৰচনা কৰা আৰু বিপুল বৰুৱাই সংগীত পৰিচালনা কৰা এটি সমবেত সংগীত উন্মোচন কৰা হয়। অনুষ্ঠানত লেখিকা সমাৰোহ সমিতিৰ সদস্যসকলে ডক্টৰ লক্ষ্য হিৰাদাসৰ গীতৰ লগতে স্বৰচিত কবিতা পাঠ কৰি উপস্থিত সকলোকে মুগ্ধ কৰি তোলে। ব্যুৰ' ৰিপৰ্ট, ডেমোক্ৰেচি লাইভ।